নমস্কাৰ মই উৎপল আৰম্ভ কৰিছো দি ক্ৰছ কাৰেণ্টৰ বিশেষ অনুষ্ঠান পলিটিক্স অফ দা ডে ৰাজ্যৰ ৰাজনীতিৰ পৰা সৰ্বানন্দ সোণোৱালক সন্তৰ্পণে আঁতৰাই পঠোৱা হ'ল সোণোৱাল ৰাজ্যৰ ৰাজনীতিলৈ আৰু ঘূৰি অহাৰ কোনো সম্ভাৱনা নাই ছবছৰৰ বাবে ৰাজ্যসভাৰ সাংসদ হিচাপে সোণোৱালক দিল্লীলৈ পঠোৱা হ'ব 2027ত ৰাজ্যসভাৰ সাংসদ হিচাপে সোণোৱালৰ কাৰ্যকালৰ সামৰণি পৰিব এই ছবছৰত দেশৰ ৰাজনীতিত বহু উত্থান পতন ঘটিব মোদী ভাৰতৰ প্ৰধানমন্ত্ৰীৰ আসনত থাকিবগৈ নে নাই সেয়াও কালে নিৰ্ধাৰণ কৰিব অমিত শ্বাহ প্ৰধানমন্ত্ৰী হৈ থাকিব নে সক্ৰিয় ৰাজনীতিৰ পৰা আঁতৰিবলৈ বাধ্য হ'ব সেয়াও আজিৰ তাৰিখত কোৱা টান বিজেপিৰ অৱস্থা 2027ত কি হ'বগৈ পাৰে তাৰো আজি ভৱিষ্যৎবাণী কৰিব নোৱাৰি গতিকে সোণোৱালৰ ৰাজনৈতিক জীৱন ছবছৰৰ পাছত কি হৈ থাকে সেয়া কোৱাটো আৰু কঠিন নে ছবছৰৰ পাছত সোণোৱালে ৰাজনীতিৰ পৰা অৱসৰি ল'বলগীয়া হয় সেই কথা সোণোৱালে নিজেও নাজানে অসমৰ ৰাজনীতিত হিমন্ত বিশ্ব শৰ্মা কিমান দিন টিকি থাকিব সেই লৈ সমৰ্থক আৰু বিৰোধীৰ ভিন্ন মত শৰ্মাৰ সমৰ্থক বিধায়ক দিগন্ত কলিতা মানৱ ডেকা আদিয়ে তেওঁলোকৰ দাদা 15 বছৰলৈ অসমৰ মুখ্যমন্ত্ৰী হৈ থাকিব বুলি ইতিমধ্যে বিভিন্ন ঠাইত ঘোষণা কৰিছে আজিৰ তাৰিখত দেখিবলৈ পোৱা গৈছে যে বিজেপি দল আৰু চৰকাৰত এখনেই মুখ এজনেই নেতা তেওঁ হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দল আৰু চৰকাৰক হিমন্ত বিশ্ব শৰ্মাই প্ৰত্যক্ষভাৱে নিয়ন্ত্ৰণ কৰে বুলি কেওপিনে চৰ্চিত হৈছে কিন্তু মনত ৰাখিবলগীয়া কথাটো হ'ল যে 1985 চনৰ পৰা 1990 আৰু 1996 চনৰ পৰা 2001 চনলৈ অগপ দল আৰু চৰকাৰতো প্ৰফুল্ল মহন্তৰ একেই অক্ষুণ্ণ প্ৰতাপ আছিল মহন্ত যোৱাৰ বাটত ৰাইজে গামোচা পাৰি দিছিল সেয়াই আছিল মহন্তৰ জনপ্ৰিয়তা আৰু ৰাইজৰ নেতাৰ প্ৰতি থকা শ্ৰদ্ধা আৰু আস্থা সোণোৱাল চৰকাৰত দেখা গৈছিল যে চৰকাৰত সোণোৱালৰ সমানে হিমন্ত বিশ্ব শৰ্মাৰো প্ৰভাৱ আছিল প্ৰতিখন হৰ্ডিং বেনাৰ পোষ্টাৰ সকলোতে মুখ্যমন্ত্ৰীৰ লগত হিমন্ত বিশ্ব শৰ্মাৰ ফটো যুক্ত হৈ আছিল অথচ তদানীন্তন স্বাস্থ্য আৰু শিক্ষামন্ত্ৰী শৰ্মা সোণোৱাল চৰকাৰৰ এজন মন্ত্ৰীহে আছিল যিদৰে চন্দ্ৰমোহন পাটোৱাৰী পৰিমল শুক্লবৈদ্য একোগৰাকী মন্ত্ৰী কিন্তু হিমন্ত বিশ্ব শৰ্মাই বিজেপি দল আৰু চৰকাৰত এনেকুৱা এক পৰিৱেশৰ সৃষ্টি কৰিলে যাৰ বাবে চৰকাৰী কাৰ্যসূচী বা প্ৰচাৰ আদিত মুখ্যমন্ত্ৰী সোণোৱালৰ কাষত শৰ্মা বহা নতুবা মুখ্যমন্ত্ৰীৰ সৈতে শৰ্মা থকাটো অঘোষিত নীতিত পৰিণত হৈছিল সৰ্বানন্দ সোণোৱালক দিল্লীৰ ৰাজনীতিলৈ পঠাই এতিয়া অসমত কোনো ধৰণৰ টেনচন নোহোৱাকৈ হিমন্ত বিশ্ব শৰ্মাই চৰকাৰ চলাইছে যদিও বিজেপি দলৰ চৰকাৰ তথাপিও সোণোৱাল চৰকাৰৰ সৈতে শৰ্মা চৰকাৰৰ আকাশ পাতাল পাৰ্থক্য মুখ্যমন্ত্ৰী শৰ্মাৰ পাছতে চৰকাৰত দ্বিতীয় বুলিবলৈ কোনো নাই শৰ্মা যদি অপেনাৰ বাকী সকলো 12 মেনৰ দৰে চন্দ্ৰমোহন পাটোৱাৰী পৰিমল শুক্লবৈদ্য পীযুষ হাজৰিকা বিমল বৰা সকলোৰে স্থান সমান শৰ্মা আৰু এইসকল মন্ত্ৰীৰ মাজত এটা ডাঙৰ গেপ এই গেপত শৰ্মাই কাকো সোমাবলৈ দিয়া নাই ৰাইজে হয়তো ভাবে যে মুখ্যমন্ত্ৰী শৰ্মাৰ পাছতে পীযুষ হাজৰিকাৰ স্থান আচলতে সেইটো নহয় পীযুষ হাজৰিকাক তেওঁ কিছুমান কাম কৰোৱাত আৰু কিছুমান কথা ক'বলৈ ব্যৱহাৰ কৰে ইয়াৰ বাহিৰে পৰিমল শুক্লবৈদ্য আৰু পীযুষ হাজৰিকাক একে স্থানতে ৰাখি থৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শৰ্মাই এইটোও জানে যে বিৰোধীক অপদস্থ কৰাবলৈ কোনজন মন্ত্ৰী ব্যৱহাৰ কৰিব লাগে দৰ্শকে এইটো নাভাবিব যে মুখ্যমন্ত্ৰীয়ে কোনোবা এজন মন্ত্ৰীক লগত লৈ ফুৰোৱা মানে তেওঁ আটাইতকৈ বিশ্বস্ত লগত লৈ ফুৰিছে যদিও মাজত এটা ব্যৱধান ৰাখি থৈছে মুখ্যমন্ত্ৰী শৰ্মাৰ সপোন আছে সপোন থকাটো স্বাভাৱিক তেওঁ এদিন ৰাষ্ট্ৰীয় ৰাজনীতিলৈ যাব আৰু এটা সন্মানজনক আসনত অধিষ্ঠিত হ'ব তাৰ পাছত তেওঁৰ স্থানত অসমত কোন থাকিব সেই বিশ্বস্ত ৰাজনীতিকজন কোন বিভিন্নজনে এই ৰাজনীতিকজন পীযুষ হাজৰিকা অথবা চন্দ্ৰমোহন পাটোৱাৰী বা বিমল বৰা ইত্যাদি ইত্যাদি বুলিয়ে ভাবে আচলতে নহয় হিমন্ত বিশ্ব শৰ্মাই লাহে লাহে এজন বিশেষ যুৱ ৰাজনীতিকক গুৰুত্ব সহকাৰে আগবঢ়াই নিয়াৰ কথা চিন্তা নকৰাকৈ থকা নাই সেইগৰাকী ৰাজনীতিক কিন্তু এতিয়ালৈকে শৰ্মাৰ কেবিনেটত অন্তৰ্ভুক্ত হোৱা নাই দিন বাগৰাৰ লগে লগে সেই খবৰ আপোনালোকেও জানিব পাৰিব মাত্ৰ অপেক্ষা আৰু কেইটামান দিনলৈ চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট